1864 চনত অসমৰ এগৰাকী বিশিষ্ট সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম হৈছিল। তেওঁৰ পিতৃৰ নাম আছিল দীননাথ বেজবৰুৱা আৰু মাতৃৰ নাম থানেশ্বৰী দেৱী। তেখেতে শিৱসাগৰত স্কুলীয়া শিক্ষা সমাপ্ত কৰি কলিকতাৰ চিটি কলেজৰ পৰা বিএ পাছ কৰে। চৰকাৰী চাকৰি প্ৰত্যাখ্যান কৰি বেজবৰুৱাই কাঠৰ ব্যৱসায় কৰে। ৰবীন্দ্ৰনাথ ঠাকুৰ পৰিয়ালৰ কন্যা প্ৰজ্ঞা সুন্দৰী দেৱীক তেখেতে বিয়া কৰায়। 1928 চনত তেখেতে অসম সাহিত্য সভাৰ গুৱাহাটীত অনুষ্ঠিত সপ্তম অধিৱেশনত তেখেতে সভাপতিত্ব কৰে। অসমীয়া সাহিত্যত এটা যুগৰ সৃষ্টি কৰা বেজবৰুৱাৰ ৰচনাসমূহৰ কিছুমান হ'ল বুঢ়ী আইৰ সাধু, ককা দেউতা আৰু নাতি ল'ৰা, জুনুকা, লিতিকাই, চক্ৰধ্বজ সিংহ, জয়মতী কুঁৱৰী, শংকৰদেৱ, মোৰ জীৱন সোঁৱৰণ ইত্যাদি। তেখেতৰ ধেমেলীয়া নাটসমূহ লিতিকাই, নোমল পাচনি, চিকৰপতি নিকৰপতি। তেখেতে বুৰঞ্জীমূলক নাট, জীৱনী, আত্মজীৱনী লিখাৰ উপৰি কৃপাবৰ বৰবৰুৱাৰ কাকতৰ টপলা, কৃপাবৰ বৰবৰুৱাৰ উভতনী, বৰবৰুৱাৰ ভাৱৰ বৰবৰণী, বৰবৰুৱাৰ বোলনী আদি লিখি থৈ গৈছে। তেখেতে লিখাসমূহত হাঁহিৰ চলেৰে অসমীয়া মানুহৰ স্বভাৱ দকৃতিবিলাক আঙুলিয়াই দেখুৱাইছে। তোমালোকে গাই অহা অ মোৰ আপোনাৰ দেশ জাতীয় সংগীতটো লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা খুহুটীয়া ৰচনাত তেখেতে আজিলৈকে অসমীয়া সাহিত্যত অদ্বিতীয় হৈ আছে। সেইবাবে তেখেতক ৰসৰাজ উপাধিৰে বিভূষিত কৰা হয়। জনমানসত তেখেতে সাহিত্যৰথী নামে জনাজাত। তেখেতে হাস্যৰসাত্মক ৰচনাবোৰ কৃপাবৰ বৰবৰুৱা ছদ্মনামত লিখিছিল। 1938 চনত এইজনা মহান ব্যক্তিৰ ইহলীলা সম্বৰণ হয়। বেজবৰুৱাদেৱে কৈছিল, লোকৰ কথা মন দি শুনিবা, ভাল কিতাপ মন দি পঢ়িবা আৰু তাত অহাৰুৱা কথাভাগ বাদ দি হাৰুৱা কথাভাগ জুকিয়াই মনত থবা। বিশ্বমানৱৰ অসংখ্য তাঁৰৰ এডালো তাঁৰ যি সাহিত্যিকে কপাব পাৰিব তেৱেই প্ৰকৃত সাহিত্যিক। পাচি সজা কামি চাচা সন্মানৰ কাম, নিজ মাথো এলেহুৱা, জীৱনৰ অৰ্থ লুকাই থাকে আশাৰ মাজত। তোমাক নিজকে প্ৰথমে ভালকৈ চলাবলৈ শিকা, তেতিয়াহে আনক চলাব পাৰিবা। ভাগ্য কাহানিও বিশ্বাস নকৰিবা, বিশ্বাস কৰিবা তোমাৰ শক্তিক। পৰিৱৰ্তনশীল জগতত পৰিৱৰ্তনেই সত্য। এতিয়া আহক জানো লক্ষ্মীনাথ বেজবৰুৱাৰ ওপৰত কেইটামান সম্ভাৱ্য প্ৰশ্ন। লক্ষ্মীনাথ বেজবৰুৱাৰ উল্লেখযোগ্য কবিতাটোৰ নাম কি? বিন বৰাগী। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? পদুম কুঁৱৰী। অসমীয়া চুটিগল্পৰ পিতৃস্বৰূপ কোন? লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্ম নামটো কি? কৃপাবৰ বৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰথম গল্পটো কোনখন আলোচনীত প্ৰকাশ হৈছিল? জোনাকী। লক্ষ্মীনাথ বেজবৰুৱাৰ মৰণোত্তৰভাৱে প্ৰকাশিত কবিতা পুথিখনৰ নাম কি? পদুম কলি। বাহী আলোচনীখন কোনে সম্পাদনা কৰিছিল? লক্ষ্মীনাথ বেজবৰুৱা। প্ৰথম অসমীয়া আত্মজীৱনীখনৰ নাম কি? মোৰ জীৱন সোঁৱৰণ। লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰথম গল্পপুথিখন কি? সুৰভি। লক্ষ্মীনাথ বেজবৰুৱাৰ সাহিত্যিক জীৱন ক'ৰ পৰা আৰম্ভ হয়? লিতিকাই নাটকৰ পৰা। লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা প্ৰথম নাটখনৰ নাম কি? লিতিকাই। লক্ষ্মীনাথ বেজবৰুৱাৰ লিতিকাই কোন শ্ৰেণীৰ নাটক? ধেমেলীয়া শ্ৰেণীৰ। ফ্ৰয়েডীয় যৌন মনস্তত্বৰ ব্যাখ্যা দাঙি ধৰা লক্ষ্মীনাথ বেজবৰুৱাৰ গল্পটোৰ নাম কি? পাটমগী। লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰথম গল্প পুথিখনৰ নাম কি? সুৰভি। লক্ষ্মীনাথ বেজবৰুৱাৰ মৰণোত্তৰভাৱে প্ৰকাশিত চুটি গল্প পুথিখনৰ নাম কি? কেহকলি। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।